খোৱা মই একো গমেই নাপালোঁ, মানে টুকুৰিত আহিছিলোঁ আৰু যেতিয়া মানে 90 জনীয়ে চিঞৰ মাৰিছে মই তেতিয়াহে হাৰ পাইছোঁ। ছোৱালী মোৰ চিটৰ তলত সোমাই আছিলে, মোৰ ওপৰত 5টামান ডেড বডি পৰি আছিলে। মই এতিয়া মানে অচলীয়া কাটি গ'লোঁ, গাড়ীখন এনেকৈ এইফালে উকি খাই গ'লোঁ নহয়, ডেড বডিকেইটা মোৰ ওপৰত পৰি আছিলে। ছোৱালী মোৰ চিটৰ তলত সোমাই আছিলে, মোৰ ওপৰত 5টামান ডেড বডি পৰি আছিলে। মই এতিয়া মানে অচলীয়া কাটি গ'লোঁ, গাড়ীখন এনেকৈ এইফালে উকি খাই গ'লোঁ নহয়, ডেড বডিকেইটা মোৰ ওপৰত পৰি আছিলে। আমি 8টামান বজাত আহিছোঁ, এইখিনি 4:30টামানত ঘটনাটো হৈছে। মানে আপোনালোক কোনফালে বহি আছিলে তেতিয়া? লাষ্টৰ ফালে আছিলে, লেফট চাইডে আছিলে, সেইকাৰণে বাচিছে আপোনালোক। বাচিলোঁ মানে আমি 7জন মানুহে সুস্থ অৱস্থাত আছো, অলপ অলপ দুখ পাইছোঁ। হয়, আপুনি কোন কোন আছিলে আপোনাৰ পৰিয়ালৰ? মোৰ ছোৱালী আছিলে, সব সুস্থ হৈ দিলে। হয়, কিমানমান মানুহ আপোনালোকৰ স্থানীয় মানুহ অলপ নিহত হৈছে বুলি গম পাইছে? এতিয়া 10জন বুলি ভাবিছোঁ আৰু। হয়, আৰু যোৰহাটত আছে বুলি কৈছে, কিমান আছে? একেটা পৰিয়ালৰ কেইজন আছিলে? একেটা পৰিয়ালৰ 5জন ঢুকাইছে, মানে একেখন চোতালৰে আৰু। খোৱা মই একো গমেই নাপালোঁ, মানে টুকুৰিত আহিছিলোঁ আৰু যেতিয়া মানে 90 জনীয়ে চিঞৰ মাৰিছে মই তেতিয়াহে হাৰ পাইছোঁ। ছোৱালী মোৰ চিটৰ তলত সোমাই আছিলে, মোৰ ওপৰত 5টামান ডেড বডি পৰি আছিলে। মই এতিয়া মানে অচলীয়া কাটি গ'লোঁ, গাড়ীখন এনেকৈ এইফালে উকি খাই গ'লোঁ নহয়, ডেড বডিকেইটা মোৰ ওপৰত পৰি আছিলে। আমি 8টামান বজাত আহিছোঁ, এইখিনি 4:30টামানত ঘটনাটো হৈছে। মানে আপোনালোক কোনফালে বহি আছিলে তেতিয়া? লাষ্টৰ ফালে আছিলে, লেফট চাইডে আছিলে, সেইকাৰণে বাচিছে আপোনালোক। বাচিলোঁ মানে আমি 7জন মানুহে সুস্থ অৱস্থাত আছো, অলপ অলপ দুখ পাইছোঁ। হয়, আপুনি কোন কোন আছিলে আপোনাৰ পৰিয়ালৰ? মোৰ ছোৱালী আছিলে, সব সুস্থ হৈ দিলে। হয়, কিমানমান মানুহ আপোনালোকৰ স্থানীয় মানুহ অলপ নিহত হৈছে বুলি গম পাইছে? এতিয়া 10